বাংলাদেশত হাম কটা না হিংসা বাংলাদেশৰ গোপালগঞ্জত সেনাবাহিনীৰ গাড়ী ভাঙি চুৰমাৰ কৰি অগ্নিসংযোগ কৰি দিলে আৱামী লীগৰ একাংশ সমৰ্থকে আৰু এই ভয়ংকৰ আক্ৰমণত আহত হৈছে বাংলাদেশ সেনাৰ চাৰিজন জোৱান এজন সাংবাদিকসহ চৈধ্যগৰাকী সাধাৰণ লোক ঘটনাৰ সময়ত গুলিবিদ্ধ হৈছে আন দুজন শনিবাৰে বিয়লি গোপালগঞ্জৰ গোপীনাথপুৰ বাছ আস্থানৰ সমীপতে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা দৃশ্য আমি দেখুৱাইছোঁ এয়া উল্লেখযোগ্য যে শ্বেখ হাছি পুনৰ সসন্মানেৰে বাংলাদেশলৈ ঘূৰাই অনাৰ দাবীতেই এই প্ৰতিবাদ ঘূৰাই অনাৰ দাবীৰে কৰা প্ৰতিবাদ আৰু সেই প্ৰতিবাদ চলি থকাৰ সময়তে সংঘটিত হ'ল এই বিক্ষিপ্ত ঘটনাটো বাংলাদেশৰ পৰিস্থিতি এতিয়া সাম কটা নাই যি গোপালগঞ্জৰ ঘটনা অগ্নিসংযোগ কৰা হৈছিলে সেনাৰ গাড়ী এখনত আৰু বিক্ষিপ্ত ঘটনাৰ পিছত এই প্ৰতিক্ৰিয়া দেখা গৈছে সন্মানেৰে শ্বেখ হাছিনাক আকৌ দেশলৈ উভতাই আনিবলৈ আৱামী লীগে প্ৰতিবাদ কৰিছিলে বাংলাদেশৰ পৰিস্থিতি খুব উদ্বেগজনক এতিয়াও হৈ আছে চাই তাহলে মধ্যভাবে আসলে বাংলাদেশে আমি মনে করি সংখ্যালঘু বলতে কেউ নেই কারণ হিন্দু বৌদ্ধ খ্রিস্টান মুসলমান বা অন্য ধর্মের যারা রয়েছে সকলেই আসলে বাংলাদেশে আমরা সবাই বাংলাদেশি সবাই বাঙালি এখানে জাতি ধর্ম নির্বিশেষে আমাদের একটা অভিন্ন পরিচয় কাটাচ্ছে আপনাদের জানানোর জন্য যে বিজেপি প্রতি অর্থ এলাকায় অন্য ধর্মলম্বী যারা রয়েছে তাদের বিষয়ে আমরা সবসময় রাখছি যাতে কোনো ধরনের সমস্যা না বিজিবি তহল সময় প্রচেষ্টায় অর্থ এলাকায় অন্য ধর্মের যারা রয়েছেন আনন্দিত হবে যে উপরেই আসলে কোনো ধরনের আক্রমণ হয় আমরা তাদের নিরাপত্তা নিশ্চিত করতে সমর্থ হয়েছি আর সংখ্যালঘু যারা ভাইরা রয়েছে তাদেরকে আমরা বলবো যে আপনারা কোনো ধরনের গুজবে কাম দেবেন না আপনাদের যদি যে কোনো ধরনের সমস্যা হয় সেক্ষেত্রে সরাসরি আমরা আইন শৃঙ্খলা অর্থকারী বাহিনী রয়েছি বিজিবি রয়েছে পুলিশ রয়েছে আমাদের সাথে যোগাযোগ করবে আপনাদের নিরাপত্তা আমাদের দায়িত্ব আমরা আমাদের নিরাপত্তা প্রদান করব বিজেপি বলে সীমান্তে নিরাপত্তা ও আস্থার প্রতি এই মিশনকে সামনে রেখে আমরা জনগণের সেবায় সর্বদা নিজেদেরকে নিয়োজিত রাখব আমাদের সর্বোচ্চ প্রচেষ্টা থাকবে এই এলাকা শান্তি শৃঙ্খলা আইন এবং অন্যান্য যে সকল বিষয়গুলি আছে সেগুলোকে সমুন্নত রাখা আৰু বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ নতুন মুখ্য ন্যায়াধীশ নিযুক্তি দিয়া হ'ল ছৈয়দ ৰিফাত আহমেদক নতুন মুখ্য ন্যায়াধীশ নিযুক্তি দিয়া হৈছে বাংলাদেশৰ পঁচিছ সংখ্যক মুখ্য ন্যায়াধীশ এতিয়া ছয়দ ৰিফাত আহমেদ শনিবাৰে পদত্যাগ কৰিছিল মুখ্য ন্যায়াধীশ ওবাইদুল হাছানে ছাত্ৰ বিক্ষোভৰ পিছতে উবাইদুল হাছানে পদত্যাগ কৰিছিল ন্যায়িক প্ৰশাসনীয় ব্যৱস্থা সংস্কাৰৰ দাবীতেই ছাত্ৰসমূহ সমাজে প্ৰতিবাদ কৰি গৈছিল উবাইদুলৰ পদত্যাগৰ পিছতেই ছয়দ ৰিফাদ আহমেদক মুখ্য ন্যায়াধীশৰ দায়িত্ব অৰ্পণ কৰা হৈছে নতুন ৰাট্টপতিক নিযুক্তি ৰাট্টপতি মহম্মদ চাহাবুদীনে নতুন মুখ্য ন্যায়াধীশগৰাকীক নিযুক্তি দিছে আৰু বাংলাদেশত বৰ্তমানেও অব্যাহত আছে সংখ্যালঘুৰ ওপৰত আক্ৰমণ বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানৰূপে শপত লোৱাৰ পিছতে সংখ্যালঘুৰ সুৰক্ষাক লৈ উদ্বিগ্ন হৈ পৰিছে ডক্টৰ মহম্মদ ইউনেছ তেওঁ কিছু স্পষ্ট বাৰ্তা দিছে সংখ্যালঘুৰ সুৰক্ষা নিশ্চিত কৰিবলৈ বাংলাদেশৰ ছাত্ৰ তথা জনতাক আহ্বান জনাইছে অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীয়ে সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰ আঁৰত তৃতীয় শক্তি জড়িত থকাৰ অভিযোগ মহম্মদ ইউনেছৰ লগতে বাংলাদেশত হিন্দু খ্ৰীষ্টান আৰু বৌদ্ধ ধৰ্মীয় লোকৰ ওপৰত এতিয়াৰে পৰা আক্ৰমণ কৰিব নোৱাৰিব বুলি হুংকাৰ দিছে অন্তবৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীয়ে শনিবাৰে বিশ্ববিদ্যালয়ত শিক্ষাৰ্থীৰে মত বিনিময় কৰিছিলে মহম্মদে আছি দেশের এইগুলো ঘটনা ঘটার পরে আমরা খুব আতঙ্কে আছি আমরা রাত জেগে ঘর বাড়ি পাহারা দেই মন্দির পাহারা দেই এই সময় আমাদের পাশে বিজেপিরা আসছে তো আমরা এখনও খুব আতঙ্কে মধ্যেই দিন কাটাচ্ছি বিজেপি আসার পর থেকে আমরা একটু সান্ত্বনা পাচ্ছি যে ওরা আমাদের পাশে আসে এরকম মনে হচ্ছে আমাদের এছাড়া আমরা অনেক আতঙ্কে ছিলাম যে থানায় কোনো পুলিশ ছিল না কোনো থানায় কোনো পুলিশ ছিল না ছিলাম কারণ যারা আমাদের আমাদের পাশে পাশে দাঁড়াবে তারাই তো নাই আমরা ছাত্র আন্দোলন যেহেতু করেছি আমি ছাত্রদের পক্ষে যেহেতু আমরা একটা স্বাধীন দেশ পেয়েছি এখন আমার প্রশ্ন বলবো না মানে আমরা স্বাধীন দেশে আমরা স্বাধীন নয় কেন আমাদেরকে কেন রাজ মন্দির বা গ্রাম পাহারা দিতে হবে তো আজকে এখানে বিজেপি বাইরে এসেছে যাতে এরকম ঘটনা না ঘটে আমি ওদের উপর আশা রাখছি যাতে ওরা আমাদেরকে সার্বিকভাবে সহযোগিতা করে এবং নাশকতা না যেন না তৈরি হয় আমরা গরিব ম্যানির বাবা আমার এখানে আসি আমার এখনো ভয়ে ব্যাধি না বাবা আমি এলাক কোনো কথা আমি বলতে পারি না বাবা থাকি এরে কোন ছলতে এখানে আসি একবার ভয়ে পাশে নি আবার ভয়ে আসে বাবা আমার শান্তি পাই না এই শান্তিটা যেন আবার যেন পাই যেন বাবা সবাই মিলে যেন থাকা পারি এটাই হামা এটাই হামা সাই বাবা একটা কথা বারে বারে তো তোমাদের বলি পত্র পত্রিকা আসতেছে খামক একটা জিনিস হিন্দুদের আক্রমণ করতেছে বৌদ্ধদের আক্রমণ করতেছে কি সংখ্যালঘু কয়জন আছে রে ভাই কি জন্য তাদের নিয়ে টানাটানি করতেছে এটা কি দেশের মানুষ না তোমরা যেন দেশই রক্ষা করতে পারছো কয়েকটা পরিবার রক্ষা করতে পারবে না কষ্ট লাগে সেও তোমাদের সঙ্গে ছিল তার ছেলে তোমার সঙ্গে ছিল কিন্তু বাড়ি গিয়ে দেখে যে তার ঘর লুটপাট লুটপাট ওয়ালারা করতেছে এগুলো কোনো যে ইচ্ছা করে আর কোনো অন্যের মদতে যারা ইন্ধন যোগাইতেছে একটা গোলমাল লাগাই দেওয়া তো গোলমাল লাগাইতে পারলে তাদের খুব মজা যে আজকে হলে খাম সবসময় লেগে আছে তোমার আটকানোর অবস্থা থাকে এটুকু আটকানো বলে কেউ ছুঁতে পারবে না আমরা আছি যত হিন্দু পরিবার খ্রিস্টান পরিবার যত আছে বলছে কেউ তার গায়ে আসতে পারে আমার ভাই আমরা একসঙ্গে যুদ্ধ করছি একসঙ্গে থাক এটা বাংলাদেশ একটা পরিবার আমাদের আপনারা সবাই জানেন যে আমাদের যেই নতুন প্রেক্ষাপট এই প্রেক্ষাপটে আমাদের সংখ্যালঘু ভাই বোনদের মধ্যে এক ধরনের সংখ্যা ওনারা আশা করছে পোষণ করছেন তো আমরা বর্ডার বাংলাদেশের পক্ষ থেকে ওনাদেরকে আজকে ওনাদের সাথে বসলাম ওনাদের সাথে সমন্বয় করলাম এই পাঁচবিবি এলাকার যে হিন্দু সম্প্রদায়ের লোকজন আছেন অনেক নেতৃবৃন্দ এখানে ছিলেন এবং সাধারণ যেই সংখ্যালঘু ভাই বোনরা ছিলেন ওনাদের সাথে আমরা আজকে বসলাম বিজেপির পক্ষ থেকে এবং আমাদের নিয়মিত টহলের মাধ্যমে ওনাদেরকে নিরাপত্তা আমরা বিধান করে যাচ্ছি আৰু বাংলাদেশৰ হিন্দুৰ সুৰক্ষাৰ দাবীত আমেৰিকাত প্ৰতিবাদ হৈছে হিন্দুসকলৰ সুৰক্ষাৰ দাবীত ৱাশ্বিংটন ডি চিৰ হোৱাইট হাউচৰ সন্মুখতে হৈছে প্ৰতিবাদ শতাধিক লোকে হোৱাইট হাউচৰ সন্মুখত একত্ৰিত হৈ হিন্দুৰ সুৰক্ষাৰ দাবীৰে প্ৰতিবাদ কৰিলে শ্লোগান দিলে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে সকলো যাতে সুৰক্ষিত হৈ থাকে to protest against the killings of hundreds of minorities in bangladesh and we strongly urge the state department and white house to have lessons learned from 1971 genocide and make sure that those, are not, those mistakes are not repeated we strongly urge them to make sure that the culprits are brought to justice in a timely manner and the lives of minorities are protected in a timely manner as well

गाजा के लिए ट्वीट करना गाजा का अल्पसंख्यकों के लिए धरना प्रदर्शन करना आप पूरा तमाम जो कांग्रेस और उनका इकोसिस्टम को देखिए कि गाजा के लिए कितना हंगामा किया हालांकि गाजा में जो हुआ था वो टेरोरिस्ट एक्टिविटी था और जो भी हो हो रहा है ये एंटी टेरोरिस्ट कारोबार हो रहा हो रहा है लेकिन बांग्लादेश का हिंदू के लिए ये कांग्रेस लोग कितना बार ट्वीट किया कितना बार धरना प्रदर्शन किया आज जो कांग्रेस है उन्होंने प्रूफ कर दिया कि दुनिया में कहीं भी मुसलमानों का तकलीफ होगा तो हम है लेकिन हिंदू का तकलीफ है हम नहीं है हम खाली हिंदू का बीच में हिंदुओं को जातियों में तोड़ने का काम ही हमारा मकसद है बाकी और हमारा कुछ लक्ष्य नहीं है हिंदू अगर मर भी जाए गाजा के लिए मैं पच्चीस बार ट्वीट करूंगा लेकिन बांग्लादेश का हिंदू के लिए एक बार भी मैं रोने का काम नहीं करूंगा यही कांग्रेस है खबरधारा अब्याहत रखी समय खेल विरोधी মাই থান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া ডি জি পি জি পি সিঙে কৰিছে গুৰুত্বপূৰ্ণ সুনীল গগৈ জীয়াই আছে কলে ডি জি পিয়ে পুনৰ কৈছো সুনীল গগৈ গোটেই ঘটনাটোত পলাতক হৈ থকা বুলি আৰক্ষীৰ ফালৰ পৰা দাবী কৰা হৈছিলে আনকি সুনীল গগৈকেও অভিযুক্ত কৰা হৈছিলে আৰু সেইজন সুনীল গগৈ জীয়াই আছে বুলি কৈছে জি পি সিঙে বহিরাজ্যৎ আত্মগোপন করে আছে সুনীল ফুটপ্রিন্ট ফুটপ্রিট প সুনীল গগৈর জি পি সিংয়ে করেছে ডর মন্তব্য মোবাইল বন্ধ করে রখার বাবে নিশ্চিত ঠিকনা পা নাই সুনীল গগৈর তথ্য লাভ করেছে ইতিমধ্যে স্পষ্ট করেছে ডি আৰু এই গোটেই ঘটনাটো যিমান পাক লগা এই মুহূৰ্তত ডি জি পিৰ মন্তব্য খুব তাৎপৰ্যপূৰ্ণ সুনীল গগৈ নাম সাঙুৰ খাই পৰা এই গোটেই জাহাংগীৰ হত্যাকাণ্ড বা গোটেই হাপতীয়া কাণ্ডত ঢকুৱাখনৰ কাণ্ডত সুনীল গগৈ জীয়াই আছে পোনপটীয়াকৈ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো দীপাংকৰ ডাঙৰ আপডেট এই মুহূৰ্তত নিশ্চয় গীতাশ্ৰী কিছু সময় পূৰ্বে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু তেওঁ স্পষ্টভাৱে কৈছে যে অসম আৰক্ষীৰ বিভিন্ন শাখাই তথ্য প্ৰযুক্তিৰ সহায়ত সুনীল গগৈৰ সন্ধান উলিয়াবলৈ এক প্ৰকাৰ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আৰু তেনে সময়তে আজি যদি আমি সেই এক জুনৰ পৰা আজি যদি আমি এঘাৰ আগষ্টলৈকে যদি আমি দিন চাওঁ তেতিয়াহ'লে বিৰাশী বিৰাশী তাত দিন অতিক্ৰম কৰিলে অৰ্থাৎ তিনিমাহ হ'বলৈ হৈছে তেনে সময়ত কিন্তু আজি পৰ্যন্ত সুনীল গগৈৰ সন্ধান উলিয়াব নোৱাৰাটো এক প্ৰকাৰ আৰক্ষীৰ বাবে এটা ডাঙৰ দুৰ্বলতাৰ ছবিখন প্ৰকাশ কৰে পাইছিল আৰু তেনে সময়তে ডি জি পিৰ এই মন্তব্য অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ কোৱা হৈছে তেওঁৰ ফুটপ্ৰিণ্ট লাভ কৰিছে অসম আৰক্ষীয়ে অৰ্থাৎ অসম আৰক্ষীৰ যি চাইবাৰ চেল আছে বা যিসমূহ চি আই ডিৰ অত্যাধুনিক তথ্য প্ৰযুক্তিবিদ্যাৰ তেওঁলোকৰ সহায়ত তেওঁলোকে সুনীল গগৈৰ অৱস্থিতি তেওঁলোকে ধৰা পেলাইছে তেওঁলোকে অসমৰ বাহিৰত থাকি সুনীল গগৈ বৰ্তমানো যে আত্মগোপন কৰি আছে তেওঁলোকৰ সেই স্থিতি তেওঁলোকে অব্যাহত ৰাখিছে শেহতীয়াকৈ আমি দেখিছিলোঁ যে লখিমপুৰত গৈ চি আই ডিৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়াই সুনীল গগৈৰ পৰিয়ালক ওপৰ্যুপৰি জেৰা চলাই আছে তেওঁলোকক মানসিকভাৱে তেওঁলোকক আক্ৰমণ কৰি আছে আৰক্ষীয়ে তেনে সময়তে সুনীল গগৈৰ সৈতে পৰিয়ালবৰ্গৰ যোগাযোগ অব্যাহত আছে নেকি তেওঁলোকে হয়তো এইটো এংগলেৰে হয়তো তেওঁলোকে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল কিন্তু আজি শেহতীয়াকৈ ডি জি পিৰ যিগৰাকী যিগৰাকী ডি জি পিৰ মন্তব্য সেই মন্তব্যটো আটাইতকৈ গুৰুত্বপূৰ্ণ কাৰণ তেওঁলোকে স্পষ্টভাৱে আৰক্ষীয়ে প্ৰকাশ কৰিছে যে বহিৰাজ্যত অৰ্থাৎ অসমৰ বাহিৰত সুনীল গগৈৰ অৱস্থিতি ধৰা পৰিছে তেওঁ আত্মগোপন কৰি আছে তেওঁ পলাই আছে আৰু ম'ষ্ট ৱানটেড হিচাপে বা পলাতক হিচাপে আনকি লখিমপুৰ আৰক্ষীয়ে ঘোষণা কৰিছিল আজিও যদি আমি সেই কথা মনত পেলাওঁ তেতিয়াহ'লে সুনীল গগৈৰ পলাতক বা সুনীল গগৈৰ সন্ধান দিয়া তালৈ আনকি অসম আৰক্ষীৰ ফালৰ পৰা পঞ্চাছ হাজাৰ টকাৰ এক প্ৰকাৰ পুৰস্কাৰৰ কথা অসম আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰিছিল তাৰপিছত যদি আমি চাওঁ শাস্তিমূলকভাৱে লখিমপুৰৰ এছ পি গৰাকীক লখিমপুৰৰ পৰা বদলীকৰণ কৰা হ'ল নতুন এছ পিক তাত নিযুক্ত কৰা হ'ল আৰু তাৰপিছত গোটেই কেছটো অৰ্থাৎ যি দুটা কেছ আছিলে সেই কেছটো অসম আৰক্ষীৰ চি আই ডিক হেণ্ডঅভাৰ কৰা হ'ল আৰু চি আই ডিৰ দুইগৰাকীকৈ শীৰ্ষ আৰক্ষী লোকেই সুনীল গগৈ গোটেই গোচৰটোৰ সন্দৰ্ভত তেওঁলোকে অনুসন্ধান আৰম্ভ কৰিছিল বৰ্তমানো যদি চোৱা যায় তেতিয়াহ'লে এই মুহূৰ্তলৈকে চাই আছে এই মুহূৰ্তত পূৰ্বলৈ উভতি যাওঁ তেনেহ'লে বহিঃৰাজ্যত কিছু অভিযানো চলিছিলে কিন্তু চি আই ডি আৰু তেতিয়া কোৱা হৈছিলে যে অৰুণাচলত আচলতে সুনীল গগৈকে বিচাৰিবলৈ সেই অভিযান চলাইছে নেকি সেইখিনি কথা আৰু তাৰ সমান্তৰালকৈ চি আই ডিয়ে বাৰম্বাৰ কৈছিলে আনকি সুনীল গগৈৰ পত্নীকো কৈছিলে যে এই বগা সাজযোৰ পিন্ধিব নালাগে এতিয়া প্ৰশ্নটো হৈছে যদি বহিৰাজ্যত লুকাই আছে তেনেহ'লে কিমান সোনকালে কিয়নো ঘটনাৰ ইতিমধ্যে আশীদিন পাৰ হৈ গৈছে কিমান সোনকালে ধৰিব পাৰিব অসম আৰক্ষীয়ে সুনীল গগৈ নিশ্চয় গীতাশ্ৰী চাওক যেতিয়া সংযুক্তা পৰাসৰ আই জি পি গৰাকীয়ে যেতিয়া তেওঁৰ পৰিয়ালৰ ওচৰত গৈ সেইগৰাকী পুষ্পা গগৈক উদ্দেশ্যে কৈছিল যে আপুনি বগা সাজযোৰ আপুনি সলনি কৰক আৰু কপালত সেন্দুৰ লওক অৰ্থাৎ সেই কথাই হয়তো সেই আৰক্ষীয়ে স্পষ্ট হ'বলৈ বাধ্য হৈছিল যে হয় সুনীল গগৈ জীয়াই আছে কাৰণ শেহতীয়াকৈ তেওঁ এ টি এমৰ পৰা ধন উলিওৱাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে কেইবাখনো যে মোবাইলৰ ছিম কাৰ্ড সলনি কৰি তেওঁ যে মোবাইল ফোন ব্যৱহাৰ কৰি আছে সেই তথ্য অসম আৰক্ষীয়ে লাভ কৰিছে গতিকে এটা কথা এই মুহূৰ্তলৈকে আৰক্ষীয়ে নিশ্চিত যে সুনীল গগৈ জীয়াই আছে আৰু বিশেষকৈ নেপালতো আনকি অসম আৰক্ষীৰ এটা দলে অভিযান চলোৱাৰ তথ্য প্ৰকাশ পাইছিল গতিকে এই মুহূৰ্ততো ডি জি বি গৰাকীয়ে যি কথা ভাষ্য দিছে যে সুনীল গগৈ জীয়াই আছে আৰু সেই কথাক লৈ এটা কথা স্পষ্ট হৈ পৰিছে যে সুনীল গগৈ যদি জীয়াই আছে তেতিয়াহ'লে ক'ত তেওঁ আত্মগোপন কৰি আছে আৰু অসম আৰক্ষীয়ে সুনীল গগৈক বিচাৰি উলিয়াবলৈ আৰু কিমান সময়ৰ প্ৰয়োজন হ'ব এই কেতবোৰ দিশ কিন্তু এই মুহূৰ্তত উন্মোচিত হৈছে গতিকে তেওঁলোকৰ এ টি এমৰ পৰা টকা উলিয়াই এ টি এম কাৰ্ড ব্যৱহাৰ কৰা অৰ্থাৎ এইবোৰ তথ্য আৰক্ষীৰ হাতত ইতিমধ্যে আছে সেইবোৰ ক'ত উলিয়াইছিলে তেনেকুৱা ধৰণৰ কিবা ইংগিত পোৱা গৈছে নেকি আৰক্ষীৰ নিশ্চয় যিটো তথ্য প্ৰকাশ পাইছিলে যে ধেমাজিৰ ভাৰতীয় ষ্টেট বেংক এটা ভাৰতীয় ষ্টেট বেংকৰ এটা এ টি এমৰ পৰা তেওঁ টকা উলিওৱা এটা চি চি টিভি ভিজুৱেলছো আনকি লখিমপুৰ আৰক্ষীয়ে লাভ কৰিছিল আৰু সেই গোটেই চি চি টিভি ভিজুৱেলছটো বৰ্তমানো চি আই ডিৰ হাতত আছে গতিকে সেয়াই যে সুনীল গগৈ আছিলে এক প্ৰকাৰ চি আই ডি অ নিশ্চিত হৈছিল তেওঁলোকে আশ্বাস প্ৰদান কৰিছিল যে হয় সুনীল গগৈ জীয়াই আছে আৰু যদি কোনোবাই সুনীল গগৈক সন্ধান দিব পাৰে তেতিয়াহ'লে পঞ্চাছ হাজাৰ টকা পুৰস্কাৰ দিয়া হ'ব বা পত্নীৰ উদ্দেশ্যে সেইগৰাকী আই জি পিয়ে মন্তব্য দিছিল যে আপুনি বগা সাজুৰ আপুনি সলনি কৰক সেন্দুৰ লওক আৰু তাৰপিছত বহিৰাজ্যত যদি আমি চাওঁ তেতিয়াহ'লে অৰুণাচল প্ৰদেশেই হওক বা পশ্চিমবংগ আনকি বিভিন্ন কেইখন জিলা ৰাজ্যত কিন্তু অসম আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল আৰু কিন্তু আজি পৰ্যন্ত কৈছোঁ পুনৰ যে তিনিমাহ হ'বলৈ হৈছে সেয়া এক জুনৰ নিশা সুনীল গগৈ বুলি যি বিশ্বাস কৰা হৈছিল জাহাংগীৰৰ সেই মৃতদেহ উদ্ধাৰ কৰা হৈছিল তাৰপিছত সুনীল গগৈৰ আনকি সন্ধান নাছিল গোটেই বিষয়টোত আৰক্ষীয়ে কিমান কিমান দূৰলৈ গৈ তেওঁলোকে গোটেই গোচৰটোত চাক সুনীল গগৈ ধৰিব পাৰিব কিয়নো পলাতক হৈ আছে সেয়া এটা কথা আৰু আৰক্ষীৰ বাবেও যেন এক প্ৰকাৰ চেলেঞ্জ হৈ পৰিছে এই গোটেই ঘটনাটো কিমান দিন পাৰ হৈছে এতিয়ালৈকে কিন্তু এই মুহূৰ্তত ডি জি পিৰ কথা খুব তাৎপৰ্যপূৰ্ণ বিদায় ল'ম আপোনাৰ পৰা দীপাংকৰ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে জীয়াই আছে সুনীল গগৈ আলফা নথা মিথিংগা দৈমাৰীৰ পৰিয়ালৰ হত্যাৰ ছাব্বিছটা বছৰ ঊনৈছশ আঠান্নব্বৈ চনৰ এঘাৰ আগষ্টৰ অধি অভিশপ্ত সেই দিনটোতে গুপ্তঘাটকৰ গুলীত প্ৰাণ হেৰুৱাইছিলে মিথিংগা দৈমাৰীৰ পৰিয়ালটোৱে চৰকাৰী গুপ্তঘাতকে হত্যা কৰিছিল মিথিংগা দৈমাৰীৰ ককায়েক সুচিকিৎসক ডাঃ ধৰণীধৰ দাস গৰ্ভৱতী পত্নী ৰূপজ্যোতি শইকীয়া মাতৃ আৰু ভগ্নী লতিকা কছাৰী এই জঘন্য ঘটনা অতিক্ৰম কৰিলে ছাব্বিছটা বছৰ কিন্তু অতি পৰিতাপৰ কথা যে আজিলৈকে চিনাক্ত নহ'ল কিন্তু হত্যাকাৰী তিনিখনকৈ তদন্ত আয়োগো গঠন কৰিলে ন্যায় নাপালে দুৰ্ভগীয়া পৰিয়ালটোৱে ঊনৈছশ আঠান্নব্বৈ চনৰ এঘাৰ আগষ্টত কৰুণ স্মৃতি ৰোমন্থন কৰিবলৈ বৰমাৰ বিভিন্ন অনুষ্ঠানে পালন কৰিছে সেই স্মৃতিচাৰণ সভা আৰু আজিও বৰমাবাসী ৰাইজে গুপ্তহত্যাৰ বলি হোৱা আলফাৰ প্ৰচাৰ সচিব তেতিয়াৰ মিথিংগা দৈমাৰীৰ পৰিয়ালৰ হত্যাৰ ন্যায় বিচাৰে ঊনৈছশ আঠান্নব্বৈ চনৰ এই আজিৰ এই দিনটোত এঘাৰ আগষ্টৰ দিনটোত গুপ্ত হত্যাৰ বলি হৈছিল মিথিংগা দৈমাৰীৰ পৰিয়ালৰ আটাইকেইজন সদস্য বুলি আমি ক'ব পাৰোঁ দৈৱক্ৰমে ৰক্ষা পৰিছিল এটি শিশু কণমানি শিশু পানীকেচুৱা গতিকে মিথিংগা দৈমাৰীৰ পৰিয়ালক সেই সময়ৰ মিথিংগা দৈমাৰীৰ এটাই দোষ আছিল তেওঁ আলফা অসমৰ এটা স্বাধীন অসমৰ এটা সপোন দেখি তেওঁ বিপ্লৱ আৰম্ভ কৰিছিলে আৰু সেই বিপ্লৱটোৱে আছিল তেওঁৰ দোষ আৰু সেই দোষতেই তেওঁক হয়তো গুপ্ত হত্যাৰ বলি সাজি তেওঁৰ পৰিয়ালৰ আটাইকেইজনকে নিষেষ কৰি পেলালে আমি বৰমাবাসী ৰাইজে বৰমা আঞ্চলিক ছাত্ৰ সন্থাকে ধৰি বিভিন্ন বৰমাৰ দল সংগঠনৰ লগতে ৰাইজৰ সহযোগত আমি বৰমাৰ আকাশ বতাই কঁপাই তুলি আমি আন্দোলন প্ৰতিবাদ আমি সাব্যস্ত কৰিছিলোঁ কিন্তু তাৰপিছতো অসম চৰকাৰে এটা ভেকভাৱনাৰ সৃষ্টি কৰি তিনিখনকৈ তদন্ত আয়োগ গঠন কৰিলে এই তদন্ত আয়োগৰ কোনো সুৰত্তৰ আমি নাপালোঁ তদন্ত আয়োগে কোনো এটা মানে সুৰোত্তৰ দিব নোৱাৰিলে গতিকে আজি আমি পুনৰবাৰ আমি আজিৰ এই এঘাৰ আগষ্টৰ দিনটোত আমি অসম চৰকাৰক দাবী উখাপন কৰিব বিচাৰিছোঁ যে এই ফাইল পুনৰ খোলক আৰু দৌষীক উপযুক্ত শাস্তি দিয়াৰ কাৰণে এটা তদন্ত আয়োগ গঠন কৰক মিথিংগাৰ দৈমাৰীৰ লগতে অসমৰ যিসমূহ সেই বিপ্লৱী নেতাৰ পৰিয়ালক গুপ্ত হত্যাৰ বলি হৈছিলে গুপ্ত হত্যাৰ নিশেষ হ'বলগীয়া হৈছিলে সেইসমূহ পৰিয়াললৈ এটা ন্যায়িক বাৰ্তা প্ৰেৰণ কৰক অসম চৰকাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত জলসংক বিগত চাৰিটা দিন ধৰি চিকিৎসা মহাবিদ্যালয়খনত নাই পানী পানীৰ অভাৱত চিকিৎসা মহাবিদ্যালয়খনত হাহাকাৰ লাগিছে পানীৰ অভাৱত হাহাকাৰ ৰোগী আৰু ৰোগীৰ অভিভাৱকৰ মাজত পানীৰ অভাৱত শৌচালয় ব্যৱহাৰ কৰিবই পৰা নাই ৰোগীয়ে আনকি আৰু এই ধৰণৰ অৱস্থা এটা পানী তাত নাই আৰু বিশেষকৈ কিছু তাত পানীৰ যোগান ধৰাৰ বাবে কি ধৰণৰ ব্যৱস্থা কৰা হৈছে তাকে লৈও কিছু প্ৰশ্নৰ সৃষ্টি হৈছে তিনিদিনৰ পৰা পানী নাই ইয়াতে বাথৰুমত আমি কিমান কমপ্লেইন দিছোঁ পানী নাই এতিয়া পেচেণ্ট কি কৰিব এতিয়া গৈ আছে ঘূৰি আছে আৰু আৰু আই চি ইউ বিল্ডিঙত গৈ আছে এতিয়া চিজাৰিং পেচেণ্টবোৰ আই চি ইউ বিল্ডিঙত কেনেকৈ যাব আই চি ইউ বিল্ডিঙত অলপ পানী আছে সুবিধা আছে তাতে গৈ আছে জননী বিল্ডিঙত অকল জননী বিল্ডিঙত পাইছোঁ আৰু সেইটো আই চি ইউ বিল্ডিঙত পানী আছে তাৰ পৰা মানুহকেইটা তাতে গৈ আছে চিজাৰিং পেচেণ্ট আপুনি চিন্তা কৰক কেনেকৈ যাব তাতে চিজাৰিং পেচেণ্টকেইটা যাবই নোৱাৰে সিহঁতৰ চিলি এতিয়া দুই তিনিদিন হৈছে তেওঁলোকৰ অপাৰেচন হৈছে এই পেচেণ্টবোৰ যাব নোৱাৰে এনেকুৱা হৈছে পেচ আপ কৰিবলৈ একো সুবিধা নাই আৰু ইমান গেছ হৈছে পেচেণ্ট কি হ'ব পেচেণ্ট ইয়াতে বাচিবৰ কাৰণে ইয়াতে আহি মৰিব এনেকা গেছ হৈছে পাঁচদিন ওলাই আহিছো পানী নাই তাত কালি তিনশো টাকার পানি লইছো মই হে কইছে আজি করবার লম পয়সাই নাই মোর তাত বাথৰুম যাব লাগে ইমান গন্ধ উলাইছে মানে কি পানি দিছে না দিয়াই নাই দিয়াই নাই পানি আহাই নাই পাইপটো তো খারাপ বেয়া হৈছে বুলি কয় হ্যাঁ ই আই এতিয়া লগে ঠিক কৰা নাই ইয়াৰ হইতে বিদায় লম